নমস্কাৰ, মই ঋতুৰাজ। টাইম এইটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ এটা বিগ ব্ৰেকিং নিউজ। আৰক্ষীৰ জোৱান মুক্তাৰ আলীয়ে জব্দ কৰিছে 2 কোটি টকাৰ হেৰইন। এই গুৰুত্বপূৰ্ণ খবৰটো টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাই আছোঁ। এই খবৰ গোহাঁইগাঁৱৰ। আৰক্ষীৰ জোৱান মুক্তাৰ আলীয়ে জব্দ কৰিছে বৃহৎ পৰিমাণৰ ড্ৰাগছ। নাকা তালাচীত কৰ্তব্যৰত অৱস্থাত আছিল মুক্তাৰ আলী নামৰ আৰক্ষীৰ জোৱানজন। আৰু নিশাৰ ভাগত ৰাষ্ট্ৰীয় ঘাইপথত মুক্তাৰ আলীয়ে অভিযান চলাই জব্দ কৰিলে 2 কোটি টকাৰ হেৰইন। গোহাঁইগাঁও মহকুমাত শিমলুতাপুত চলাইছিল অভিযান। এখন কণ্টেইনাৰ ট্ৰাকৰ পৰা জব্দ কৰিলে বিশাল পৰিমাণৰ হেৰইন। বিকাশ কুমাৰ আৰু চালক অনিল কুমাৰক ইতিমধ্যে আটক কৰিছে আৰক্ষীয়ে। কেইবাকোটি টকা মূল্যৰ হেৰইন জব্দ হৈছে গোহাঁইগাঁৱত। 2 কিলোগ্ৰাম হেৰইন জব্দ কৰিছে আৰক্ষী জোৱান মুক্তাৰ আলীয়ে। আৰু যিখিনি হেৰইনৰ বজাৰ মূল্য 2 কোটি টকাতকৈ অধিক হ'ব বুলি ইতিমধ্যে আৰক্ষী সূত্ৰই প্ৰকাশ কৰিছে। কেতবোৰ দৃশ্যাংশ আছে টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত দৃশ্যাংশসমূহ দেখুৱাইছোঁ। আৰক্ষী জোৱান মুক্তাৰ আলীয়ে জব্দ কৰিলে 2 কোটি টকাৰ হেৰইন। নাকা তালাচীত কৰ্তব্যত নিয়োজিত হৈ আছিল মুক্তাৰ আলী। আৰু তাৰ পাছতে কৌশলগতপূৰ্ণভাৱে এখন কণ্টেইনাৰ ট্ৰাকত লৈ অহা হৈছিল 2 কিলোগ্ৰাম হেৰইন। আৰু 2 কিলোগ্ৰাম হেৰইনৰ খবৰ লাভ কৰিছিল মুক্তাৰ আলী নামৰ আৰক্ষীৰ জোৱানগৰাকীয়ে। আৰু আৰক্ষীৰ জোৱানগৰাকীৰ সাহসিকতাক এতিয়া সকলোৱে চেলুট দিছে। বিকাশ কুমাৰ আৰু চালক অনিল কুমাৰ নামৰ দুজনক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। কেইবাকোটি টকাৰ মূল্যৰ হেৰইন ইতিমধ্যে জব্দ কৰিছে। টাইম এইটৰ সোঁফালৰ স্ক্ৰীণত এই মুহূৰ্তত আমি এখন স্থিৰ চিত্ৰ দেখুৱাইছোঁ। এই স্থিৰ চিত্ৰত থকা ব্যক্তিগৰাকী হৈছে মুক্তাৰ আলী। আৰু এইগৰাকী সাহসী আৰক্ষী জোৱানৰ বাবে এনেধৰণৰ কৃতকাৰ্যতা লাভ কৰিবলৈ সক্ষম হৈছে বঙাইগাঁও আৰক্ষীয়ে। নিশাৰ ভাগত নাকা তালাচীত কৰ্তব্যত নিয়োজিত হৈ আছিল এইগৰাকী আৰক্ষী জোৱান। আৰু অতি সাহসিকতাৰে এখন কণ্টেইনাৰ বাহনৰ পৰা জব্দ কৰিলে 2 কিলোগ্ৰামতকৈ অধিক হেৰইন, যিসমূহ হেৰইনৰ বজাৰ মূল্য 2 কোটিতকৈ অধিক।